আজি নতুন ব্লগ এটা বনাই পিনি বৰ্তমান ষ্টেডিয়ামত আছোঁ মই আৰু মানে এতিয়া মানে আমাৰ সুশাংকৰে মানে ভাল বাইকখন লৈছে মানে সেই বাইকখন মানে ৰিভিউটো দিম আৰু বাইকখন মানে কি হ'ব কি নাই এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া চিনেমেটিক শ্বটটা চাই লওক তাৰপিছত গোটেই ডিটেইলছটো আপোনালোকক জনাই আছোঁ নতুন যোনখন পালচাৰ 220 এইখন আমাৰ লাষ্ট ভাৰ্চনটোৱে হ'ব তাৰপিছত তাৰ আগত এইখন মানে লাষ্ট হয় তাৰপিছত এতিয়া ওলালে 250 ওলালে 250N 250F সেই দুখন ওলালে তাৰ সেই দুখনৰ আগৰ এই ভাৰ্চনটো হয় এইটোৱে লাষ্ট ভাৰ্চন আছিলে মানে আমাৰ পালচাৰ 220 আৰু এয়া এটা বস্তু মানে বৰ ধুনীয়া দিছে আৰু এইটো আপোনালোকক দেখাই দিছোঁ এইটো চাওক এইটো ক্ৰোম ফিনিচিং এটা দিছে বৰ ধুনীয়া ক্ৰোম ফিনিচিং এটা দিছে এইটো ক্ৰোম ফিনিচিং দিছে নে কি ধুনীয়া এইটো বৰ ধুনীয়া ফিনিচিং এটা দিছে ক্ৰোম ফিনিচিঙত দিছে তাৰপিছত ইয়াৰ ইঞ্জিনটো মানে বহুত হেভি ইঞ্জিন হয় এইটো DTSI ইঞ্জিন হয় আজিকালি DTSI ইঞ্জিনটো নাপায় প্ৰায় আৰু এয়া DTSI ইঞ্জিনটো এইটো বহুত ধুনীয়া ইঞ্জিন হয় এইটো আৰু এইটো ইঞ্জিনটো লাষ্টিং আছে আৰু এটা বস্তু ইয়াত বৰ ধুনীয়া দি দিছে ইয়াৰ মানে ফিউল ইঞ্জেক্টৰ য'ত নেকি আমি মানে লাডাখ ট্ৰিপ কৰিলে বা টাৱাং ট্ৰিপ কৰিলে মানে বৰফত যোনটো ঠাণ্ডা জেগাত গ'লে মানে কি হয় মানে তেতিয়া মানে ফিউল ইঞ্জেক্টৰটো থাকিলে মানে গাড়ীখন মানে ষ্টাৰ্টিং প্ৰব্লেম নিদিয়ে মানে সেয়া এতিয়া মানে ফিউল আগতে কাৰ্বেটাৰ ইঞ্জিন আছিলে এতিয়া আগৰ কাৰ্বেটাৰ ইঞ্জিনটো মানে কাৰ্বেটাৰটো চেঞ্জ কৰি পিনি মানে ফিউল ইঞ্জেক্টৰ কৰি দিলে এই ফিউল ইঞ্জেক্টৰ ছিষ্টেমেটিক হয় এইটো আপোনালোকক দেখাইছোঁ ভালকৈ এইটো ভিতৰত গৈ পিনি এইটো সেইকাৰণে ভাল আৰু এইপিনে ইয়াত আকৌ মানে যোনখন মাৰ্টগাৰ্ডখন আছে মাৰ্টগাৰ্ডখনতো ক্ৰোম ফিনিচিং আছে তাৰপিছত আৰু মেইন থিং মানে ইয়াৰ যোনটো হেলোজেন হয় ওপৰটো হেলোজেন তলৰটো প্ৰজেক্টৰ এইটো হৈছে হেলোজেন এইটো প্ৰজেক্ট এইটো জানে 220 বাইকখন বহুত পুৰণা হয় এখন 2002 লঞ্চ হোৱা হয় আজিলৈকে এখন চলি আছে লাষ্ট ভাৰ্চন 2021 এইটো খতম হৈছে তাৰপিছত এতিয়া 250F আৰু 250N ওলাই গ'ল দুইটা ভাৰ্চন ওলাই গ'ল আৰু ইয়াত মানে ভাৰ্চন খতম হৈ গ'ল কিন্তু খালি মানে এইটো ইয়াত মানে লাইটটো যোনটো মানে এইটো মই পাহৰি গৈছোঁ ক'বলৈ এইটো যোনটো মানে বগা বগা আজিকালি যোনটো মানে সেই বস্তুটো মানে নাই মানে এইটো মানে জাষ্ট এটা বাল্বহে লগাই থৈ দিছে তাৰপিছত এইটো এইফালে ছেম এইটো তাৰপিছত এই লাইটকেইটা বহুত ধুনীয়া ডিজিটেল লাইট পুৰা একদম বঢ়িয়া একদম মানে এই 220 মানে লুকটো মানে খাতাৰনাক লুক হয় আৰু এই লুকটোৰ কাৰণে মানে 220 আজি ইমান দিন মানে ভাল চলিলে মানে আজিকালি মানে ল'ৰাও মানে বহুত ভাল পায় 220 যিহেতু 220খন ভাল হয় বহুত ভাল বাইক হয় আৰু ইয়াৰ লুকটো আইনা এই লুকটো এনেকৈ খুলিব পাৰি এইটো ফল্ডেবল হয় এইখন অকল টান হৈছে এইটো গ্ৰিছ দি দিলে ঠিক হৈ যাব তাৰপিছত এইটো ছিটিং পজিশ্যনটো মানে ট'টেলি মানে বহুত ভাল হয় ছিটিং পজিশ্যনটো কেমেৰাটো অকণ আগফালৰ পৰা ধৰি দিয়ে ছিটিং পজিশ্যনটো একদম বৰ ধুনীয়া চাবি দেচোন ছিটিং পজিশ্যনটো বহুত ধুনীয়া হয় আৰু এইটো এতিয়া আহিলকৈ চাউণ্ডটো শুনাই দিছোঁ চাউণ্ডটো অকণ হেৰি কৰি অকল কেমেৰাটো এইপিনে হেৰি কৰি দিওঁ চাউণ্ডটো অলপ শুনাই দিছোঁ ভিউৱাৰ্ছ আপোনালোকে চাউণ্ডটো শুনি লওক আৰু ইয়াৰ আৰু এটা বস্তু এইপিনে দিছে এইটো এইপিনে নাখাই দিছোঁ ডিছ ব্ৰেক পিছত ABS পিছতো ABS আছে তাৰপিছত পিছত ABS আছে নাই ন চ'ৰি কি কয় পিছত মানে ABSটো নাই দেই মোৰ ভুল হৈ গৈছিলে পিছত ABS নাই অকল ছিংগুল ABS হয় এইটো আগফালে ABS আছে আগফালে ABSটো আছে এইটো ABSত আৰু ডাবল ডিজিছ হয় ABSটো ছিংগুল হয় অকল ফ্ৰণ্টত আছে ABS তাৰপিছত আকৌ পিছত ABS নাই আৰু কি আগৰ মানে যোনখন মানে Pulsar 220 হয় আগৰ Pulsar 220খনত মানে চাৰাণ চাডাল মানে পূৰা মানে হেৰি কালাৰ আছিলে মানে চিলভাৰ কালাৰ আছিলে এতিয়া মানে গোটেইটো মানে ব্লেক কৰি দিলে মানে গোটেই ব্লেক কৰি দিলে আৰু ইয়াৰ যোনটো মানে কালাৰটো মানে নতুন আপডেট আহিছে এইটো ক'লা নীলা এনেকৈ আহিছে আৰু মেট ব্লু আহিছে এইটো বস্তুটো আৰু এইকেইটাটো ধুনীয়া আৰু
এইকটা বস্তুটো এনেকুৱা আহিছে, এইকটা মানে আগত যেনেকুৱা আছে অলপ মানে মেট ব্লু দি দিছে, এইপিনে হোৱাইট কালাৰ এটা মানে ফিনিচিং দি দিছে, আৰু এলো হুইলটোত মানে এটা বগা হেৰি মানে ধুনীয়া দি দিছে। আৰু এইটো মানে ৰিফ্লেক্টৰটো লাগে মানে ফটকৈ মানে তিনিআলিটো ওলাই আহিলে মানে চাইডৰ পৰা গাড়ী চাই আহিলে মানে দেখা পাব যে ৰিফ্লেক্টৰ গাড়ী এখন আহিছে। ৰিফ্লেক্টৰটো থাকিবই লাগে বিশেষকৈ। এয়াই আহিলে ফিনিচিং, এইটোৱে বাইকখন আপোনালোকে জানে, টুটেনিখন লৈ পিনিতো বেলেগ ক'বলগীয়া একোৱে নাই, টুটেনিখন বহুত মানুহে জানে। আৰু এইটোৱে মই আজি মানে ভিডিঅ' এইটোৱে দিছোঁ আৰু, আপোনালোকে এইলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব, কমেণ্ট কৰি দিব। সেয়া এনেকৈ ভিডিঅ'বোৰ মই বেলেগ কি দিম কিনি দিমকৈ বোলো, মই বোলো যেতিয়া বোলো বাইক চাইক ল'ম তেতিয়া বোলো অকণ ট্ৰেভেলিং কৰিম, ট্ৰেভেলিং কৰি পিনি তেতিয়া মানে ভাল ভাল ভিডিঅ' দিব পাৰিম। এতিয়া ভিডিঅ' দিব পৰা নাই, নৰ্মেল ভিডিঅ'টো দি আছোঁ, আপোনালোকে তাতে একো বেয়া চা নাপাব, তাকে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। তাকে ভিডিঅ'টো মই সমাপ্ত কৰিছোঁ দেই।